সো ফ্ৰেণ্ডছ আপোনাৰ নিজৰ মোবাইল ফোনৰ যোগেদি আপুনি এক্সেল ফাইল এটা বনাই ল'ব পাৰিব ইয়া আপুনি কম্পিউটাৰ যাব নালাগে আপুনি নিজে মোবাইলৰ পৰা ঘৰত থাকি এটা ভাল এটা ফৰ্মেট এটা আপুনি ক্ৰিয়েট কৰিব পাৰিব মই ইয়াত আপোনাক শ্ব' কৰিছোঁ মই ইয়াত যেনেকৈ বনাইছোঁ এনেকৈ ধৰণে আপুনি বনাব পাৰিব সো এইটো সুবিধাৰ্থে আপুনি প্ৰথমে আপোনাৰ নিজৰ মোবাইলৰ ফোনৰ পৰা এটা এপ্লিকেশ্যন ডাউনলোড কৰিব লাগিব আৰু এই এপ্লিকেশ্যনটোৰ নাম হ'ল মাইক্ৰ'ছফ্ট এক্সেল আপুনি এই প্লে ষ্ট'ৰত যিটো দেখি পাইছে মোৰ ইয়াত মই এই প্লে ষ্ট'ৰত মই অ'পেন কৰিছোঁ প্লে ষ্ট'ৰত অ'পেন কৰি আপুনি ইয়াত চাৰ্চ বাৰত আপুনি টাইপ কৰিব লাগিব আপুনি ইয়াত চাৰ্চ কৰিব লাগিব চাৰ্চ বাৰত টাইপ কৰি ওপৰত যিটো চাৰ্চ বাটন দেখুৱাইছে ইয়াত আপুনি টাইপ কৰি ল'ব আৰু ইয়াত আপুনি চাৰ্চ কৰিব অফিচ বুলি চাৰ্চ কৰি আপুনি সেই তলৰ চাৰ্চ বাটন ক্লিক কৰিব চাৰ্চ বাটন ক্লিক কৰাৰ লগে লগে সব ফ্ৰেণ্ডছ চোৱা ইয়াত মোৰ অলৰেডি মই এপছটো ইনষ্টল কৰি ৰাখিছোঁ আপুনি ইয়াত ইনষ্টল কৰিব ইয়াত আপুনি ডাউনলোড কৰি ল'ব ডাউনলোড কৰাৰ পিছত ডাইৰেক্ট আপুনি ইয়াতে অপেনত ক্লিক কৰিব মই ইয়াত অপেনত ক্লিক কৰিছোঁ অপেনত ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডছ ইয়াতে আপোনাৰ ID বনাব দিব আপোনাৰ কণ্টেক্ট নাম্বাৰ লগাব কণ্টেক্ট নাম্বাৰ লগোৱাৰ পিছত আপুনি তাতে এটা ID ক্ৰিয়েট কৰি পেলাই বনাই ল'ব বনাই লোৱাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ আপোনাৰ সন্মুখত অ'পেন হৈ যাব সো ফ্ৰেণ্ডছ মই আগৰ পৰা এইটো এপছ ইউজ কৰি আছিলোঁ কিন্তু আপোনালোকক জনাবৰ কাৰণে আজি মই এটা দেখুৱাবলগীয়া হৈছে সো মই আপোনাক যিটো ধৰণৰ এটা ফৰ্মেট দেখুৱাইছিলোঁ এনেকুৱা এটা ফৰ্মেট বনাবৰ কাৰণে আপুনি তলত যিটো দেখুৱাইছে এটা প্লাছ চিন আছে এই প্লাছ চিনত ক্লিক কৰিব প্লাছ চিনত ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডছ ইয়াতে এনেকুৱা এটা অপশ্যন আহিব ইয়াত আপুনি কেনেকুৱা ধৰণৰ ফাইল বনাব আপুনি ইচ্ছা কৰে ইয়া মই ৱৰ্ডত বনাম ইয়া মই নোট লিখিম ইয়া মই এক্সেল ফাইলত বনাম ইয়া মই ৱৰ্ড বনাম বা মই নোট কৰিম ইয়া মই যিকোনো ডকুমেণ্ট স্কেন কৰিম ইয়া মই ভইচ টাইপিং কৰিম ইয়া মই পাৱাৰ পইণ্ট কৰিম ইয়া মই ফৰ্ম ক্ৰিয়েট কৰিম সো ফ্ৰেণ্ডছ মই বিষয়টো হৈছে আজি মই এক্সেল ফাইলত আপোনালোকক এটা ফৰ্মেট বনাই দেখুওৱা সো মই ইয়াত এক্সেল ফাইলটোত ক্লিক কৰিলোঁ এক্সেল ফাইলত ক্লিক কৰাৰ লগে লগে ইয়াত এনেকৈ তিনিটা অপশ্যন ওলাই পৰি যায় প্ৰথমে স্কেন টেবল আমি টেবলক স্কেন কৰি পেলাই আমি এটা টেবল বনাব পাৰোঁ কলম বনাব পাৰিম ইয়াতে আপোনাৰ ব্লেংক ৱৰ্কবুক ইয়াতে আমি নোট লিখিব পাৰোঁ আৰু ইয়াতে 3 নম্বৰতে ক্ৰিয়েট টেমপ্লেট মই ইয়াত 3 নম্বৰ লাষ্ট পইণ্টত ক্লিক কৰিছোঁ ক্ৰিয়েট টেমপ্লেট এনেকৈ হোৱাৰ লগে লগে ইয়াত এনেকৈ অ'পেন হৈ যায় অ'পেনৰ এনেকুৱা এটা ইণ্টাৰফেচ অ'পেন হৈ যাব অ'পেন হোৱাৰ পিছত ফ্ৰেণ্ডছ চোৱা ইয়াত বহুত অপশ্যন দিয়া আছে বহুত ইজিলি এই এপছৰ যোগেদি আমি উন্নতকৈ ফৰ্মেটবিলাক ক্ৰিয়েট কৰিব পাৰোঁ চ' ইয়াতে ব্লেংক ৱৰ্ডবুক আমি ক্লিক কৰিব পাৰোঁ ইয়াতে ৱেলকাম কিবা কিবি আমি বনাব পাৰোঁ ইয়াতে আমাৰ টাইটেল মেক লিষ্টবিলাক কৰিব পাৰোঁ এনেকুৱা ধৰণৰ ইয়াত বহুত এনেকুৱা অপশ্যন আছে স্ক্ৰল কৰি গ'লে আপুনি ইয়াতে আপোনাৰ ইচ্ছাৰ যোগেদি কেনেকুৱা ধৰণৰ আপুনি ফাইল বনাব আপোনাৰ ইচ্ছামতে ইয়াত বনাব পাৰিব মই ইয়াত ব্লেংক ফাইলবুক একটা ক্লিক কৰিছোঁ যিটো ওপৰত দেখুওৱা আছে মই ইয়াত ক্লিক কৰিছোঁ আপুনি ইয়াত চিম্পল এবাৰ ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে এইটো ক্ৰিয়েটিং হৈ যায় চ' ফ্ৰেণ্ডছ এইটো সম্পূৰ্ণ ফৰ্মেটটো অ'পেন হৈছে এতিয়া ইয়াতে মই অকণমান জুম কৰি আপোনাক দেখুৱাই আছোঁ ইয়াতে চোৱা সম্পূৰ্ণ ধুনীয়াকৈ ফৰ্মেটটো অ'পেন হৈ আছে চ' ইয়াতে আপুনি কি কৰিব লাগিব ইয়াতে আপোনাৰ মেইন বিষয়টো লিখিব লাগিব ফৰ এক্সাম্পল যিটো ওপৰত যিটো এইটো দেখুওৱা আছে ইয়াতে আপুনি এনেকৈ কৰি পেলাই আপুনি লিখিব পাৰে মই ইয়াতে টাইপ কৰিলোঁ আৰু এডিটত গৈ আপুনি তাত লিখিব লাগিব যিটো এডিটত ক্লিক কৰিব লাগিব এডিটত ক্লিক কৰিলে আপোনাৰ ইয়াত টাইপ কৰাৰ এটা অপশ্যন আহি যাব আৰু মই ইয়াত লিখিছোঁ চিম্পল আপোনাক দেখুৱাবৰ কাৰণে মই ইয়াত এনেকৈ এটা লিখিছোঁ কুষ্টিনা একাডেমি টিচাৰ ষ্টাফ লিষ্ট এনেকৈ লিখাৰ পিছত ফ্ৰেণ্ডছ চোৱা ইয়াত ওপৰত যিটো ৰাইট চিনৰ বটন দেখুওৱা আছে তাত ক্লিক কৰিম ক্লিক কৰাৰ লগে লগে ইয়াত অকণমান এনেকৈ ক্ৰছ কৰিলোঁ ক্ৰছ কৰাৰ পিছত ইয়াতে মই সেই তলত যিটো কালাৰ দেখুওৱা আছে সেই কালাৰ বক্সত ক্লিক কৰিম কালাৰ বক্সত ক্লিক কৰাৰ লগে লগে ইয়াতে মই বেকগ্ৰাউণ্ড কালাৰ এটা লগাম বেকগ্ৰাউণ্ড কালাৰ এটা মই এনেকৈ লগালোঁ চ' ফ্ৰেণ্ডছ কিমান এতিয়া সুন্দৰ লাগিছে চ' এইটো মোৰ ক্ৰিষ্টিনা একাডেমি টিচাৰ ষ্টাফ লিষ্টটো মই কৰিলোঁ আৰু এতিয়া ইয়াতে কি কৰিব লাগিব বুলি ক'লে ইয়াত আপুনি চাব যিটো ফাৰ্ষ্ট কৰ্নাৰত ক্লিক কৰিব ইয়াত ক্লিক কৰি পেলাই আপুনি এডিট ফাইলত যাব এডিট ফাইলত গৈ ইয়াত এক্সেল নং লিখিলোঁ ৰাইট চিন ক্লিক কৰি ৰাইট চিনত ক্লিক কৰি আকৌ ছেকেণ্ড বক্সটোত ক্লিক কৰি পেলাই ইয়াত আপুনি বৰ্ডাৰ চিলেক্ট কৰি সেই বৰ্ডাৰ লগাব আকৌ ছেকেণ্ড ফাইলত এনেকৈ ক্লিক কৰি এডিট ফাইলত গৈ পেলাই ইয়াতে আপুনি আকৌ লিখিব টিচাৰ নেম মই ইয়াতে টিচাৰ নেম লিখিলোঁ ইয়াতে আপুনি ৰাইট চিনত ক্লিক কৰিব ৰাইট চিনত ক্লিক কৰিলোঁ আৰু ইয়াতে বৰ্ডাৰ চিলেক্ট কৰি তলত ক্লিক কৰিব তলত ক্লিক কৰাৰ পিছত ইয়াত আপুনি বৰ্ডাৰ চিলেক্ট কৰিব বৰ্ডাৰটো এই ছেকেণ্ড পেজৰ বৰ্ডাৰটো আপুনি চিলেক্ট কৰিব এই ছেকেণ্ডটো চিলেক্ট কৰিব তুমি চিলেক্ট কৰিলোঁ চিলেক্ট কৰাৰ পিছত যোৱা এয়া চিৰিয়েল নাম্বাৰ টিচাৰ নেমো আহিলে এনেকৈ কৰি মই ইয়াতে চিৰিয়েল নাম্বাৰ এতিয়া মই লিখিছোঁ চিৰিয়েল নাম্বাৰত মই লিখিছোঁ ইয়াতে এডিটত গৈ 1 আৰু তলত লিখি 2 ইয়াতে মই 3 এনেকৈ লিখিছোঁ লিখাৰ পিছত ফ্ৰেণ্ডছ চোৱা ইয়াতে টিচাৰ নেমটো মই লিখিম ইয়াতে টিচাৰ নেম এডিট ফাইলত গৈ পেলাই মই লিখিছোঁ আপাই ক্ৰাইষ্ট টাইট এনেকৈ লিখিছোঁ আৰু ছেকেণ্ডটো মই লিখিছোঁ ইয়াতে ৰাজকুমাৰ টাইট এনেকৈ লিখিছোঁ আৰু 3 নম্বৰটো লিখিছোঁ মই ইয়াতে দিগন্ত দলে চোৱা ফ্ৰেণ্ডছ ইয়াতে মোৰ এটা ফৰ্মেট বনালোঁ এই ফৰ্মেটটো মই স্ক্ৰীনশ্বট কৰি পেলাই ৰাখিব পাৰোঁ ইয়া মই এক্সেল ফাইলত ক্ৰিয়েট কৰি পেলাই মই এইটো বাই হোৱাটছএপ ইয়া মেইলৰ যোগেদি মই এতিয়া চেণ্ড কৰিব
পাৰোঁ। তো এতিয়া মই এনেকৈ এটা প্ৰমেট এটা বনালোঁ, জাষ্ট টেম্পৰাৰী। আপোনালোকে নিজৰ ইচ্ছামতে এটা প্ৰমেট ধুনীয়াকৈ বনাব পাৰিবা মোবাইলৰ যোগেদি। আপুনি কম্পিউটাৰত যাব নালাগে, টকা খৰচ কৰিব নালাগে, নিজৰ মোবাইলত ঘৰতে বহি পেলাই আৰামছে কৰি এইটো প্ৰিণ্ট আউট কৰিব পাৰে। চ' এইটো আমি ছেভ এছ কৰিম। এতিয়া ছেভ এছ কৰিবৰ কাৰণে, ছেভ কৰি ৰাখিবৰ কাৰণে ওপৰত যিটো এইটো 3 ডটত আপুনি ক্লিক কৰিব। 3 ডটত ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডছ ইয়াত অপশ্যন দিয়া আছে ছেভ এছ। আপুনি এই ছেভ এছত ক্লিক কৰিব। ছেভ এছত ক্লিক কৰাৰ লগে লগে ইয়াত আপুনি কোনটো ফাইলটোত ৰাখিব, আপুনি দিছ ডিভাইচত ক্লিক কৰিব। দিছ ডিভাইচত ক্লিক কৰাৰ পিছত আৰু আপুনি ক্লিক কৰিব ডকুমেণ্টছত মই ৰাখিম। আৰু ইয়াতে আপোনাক যিটো কি নাম ৰাখিব বিচাৰে আপুনি ছেভ কৰোঁতে, ইয়াতে আপুনি টাইপ কৰিব। মই ইয়াতে টাইপ কৰিছোঁ টিচাৰ লিষ্ট টাইপ কৰি এই তলত যিটো ৰাইট চিনৰ চিম্বল দি আছে তাৰ আপুনি ক্লিক কৰি আপুনি ছেভ বটনত আপুনি ক্লিক কৰিব। ছেভ বটনত ক্লিক কৰাৰ লগে লগে চোৱা ফ্ৰেণ্ডছ, আমাৰ ইয়াত একবাৰ বেক কৰি চাওঁতে ইয়াত চোৱা ওপৰত শ্ব' কৰা হৈছে। ইয়াত ক'ত শ্ব' কৰা আছে বুলি ক'লে ইয়াতে আপোনাৰ টিচাৰ লিষ্ট বুলি শ্ব' কৰা আছে। চ' আপোনাৰ অলৰেডি আপোনাৰ একটা ফাইল বনোৱা হ'ল আৰু এই ফাইলটো এতিয়া মই হোৱাটছএপৰ যোগেদি মই কাৰোবাক চেণ্ড কৰিম। তো চেণ্ড কৰিবৰ কাৰণে ফ্ৰেণ্ডছ আপুনি কি কৰিব লাগিব, প্ৰথমে এই 3 ডটত আপুনি ক্লিক কৰিব। 3 ডটত ক্লিক কৰিলে ইয়াতে শ্বেয়াৰ, আপুনি কেনেকুৱা ধৰণৰ ফাইল শ্বেয়াৰ কৰিব, ইয়াত শ্বেয়াৰ PDF কৰিবনে, ইয়াত কনভাৰ্ট টু ৱৰ্ড কৰিবনে, কেনেকৈ আপুনি শ্বেয়াৰ কৰিব। তো এক্সেল ফাইলতে শ্বেয়াৰ কৰিব বিচাৰে আপুনি এক্সেল ফাইলত শ্বেয়াৰ কৰিব পাৰিব। ইয়াতে এক্সেল ফাইল দিয়া আছে, লগতে আপোনাৰ এইটো PDF দিয়া আছে। তো মই আপোনাক PDFত মই দেখুৱাই আছোঁ। এই শ্বেয়াৰ PDFত আপুনি PDFত ক্লিক কৰিব। শ্বেয়াৰ PDFত মোৰ নেট অন কৰা নাই, মই ডাটা অন কৰিছোঁ। ডাটা অন কৰাৰ পিছত ফ্ৰেণ্ডছ ইয়াত চোৱা মই পুনৰ ক্লিক কৰিছোঁ। শ্বেয়াৰ PDFত ক্লিক, ইয়াত গেটিং ফাইল ৰেডি হৈ আছে। চ' আপোনাক ইয়াত দেখিবলৈ পোৱা গৈছে। চ' এইটো গেটিং ফাইল ৰেডি হৈ আছে। ইয়াত অলপ সময় ৰখিব লাগিব কাৰণ এইটো PDF ফাইল হৈ আছে। এক্সেল ফাইলটোত বনাইছিলোঁ কিন্তু এতিয়া PDF ফাইল হয়। এতিয়া চোৱা ইয়াত অপশ্যন আহিছে। ইয়াতে মই হোৱাটছএপৰ যোগেদি দিব পাৰোঁ, জিমেইলৰ যোগেদি দিব পাৰোঁ। এতিয়া মই হোৱাটছএপৰ কিছুমান হেৰিবিলাক আহি আছে, আইকনবিলাক তাতে মই শ্বেয়াৰ কৰিব পাৰোঁ। তো মই ইয়াত হোৱাটছএপ ক্লিক কৰিছোঁ। হোৱাটছএপ ক্লিক কৰাৰ লগে লগে ফ্ৰেণ্ডছ গোটেই মোৰ হোৱাটছএপৰ হেৰিবিলাক আহি গ'ল। চ' মই এতিয়া কাক এইটো মই বিষয়টো শ্বেয়াৰ কৰিম বুলি ক'লে মই এইজনক মই শ্বেয়াৰ কৰিম। মই আপোনাৰ ইচ্ছামতে আপুনি চিলেক্ট কৰিব যাক দিব লাগে। মই ইয়াকে টাইপ কৰিছোঁ, মই ইয়াক, আৰু আপুনি তলত শ্বেয়াৰ বটনটো ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে চোৱা ফ্ৰেণ্ডছ ইয়াতে আপোনাৰ ৰেডিটো PDF ফাইলটো টিচাৰ লিষ্টটো তালৈকে গুচি গ'ল। ইয়াত আপুনি নিজৰ টিচাৰ ষ্টাফকো এইটো বিষয়টো শ্বেয়াৰ কৰিব পাৰে। তো যদি এইটো অ'পেন কৰিবলৈ চাবলৈ হ'লে একবাৰ তাত ক্লিক কৰিব। একবাৰ ক্লিক কৰাৰ লগে লগে জাষ্ট ওৱানছত একবাৰ ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে